ছত্তীশগড়ৰ ৰাজ্যপালৰ দায়িত্বত অসমীয়া ৰমেন ডেকাক ছত্তীশগড়ৰ ৰাজ্যপাল নিযুক্তি। তেখেতৰ দৰে ব্যক্তিত্ব মানুহ যথেষ্ট কম আছে আৰু সেইকাৰণে কিন্তু উপযুক্ত মানুহক নিৰ্বাচিত কৰিছে। তাৰ কাৰণে আমি আটাইলৈকে সংশ্লিষ্ট সকলোকে আমি ধন্যবাদ জনাইছোঁ। তেখেতৰ দৰে ব্যক্তি এজনক ৰাজ্যপাল দিওঁতে আমি ভাবিছোঁ যে হয় ৰাজ্যপাল এনেকুৱা মানুহে হ'ব লাগে, আমি বৰ ফূৰ্তি পাইছোঁ। বিজেপিৰ বৰ্ষীয়ান নেতা তথা প্ৰাক্তন সাংসদ ৰমেন ডেকাৰ নাম ৰাজ্যপাল হিচাপে ৰাষ্ট্ৰপতিয়ে তালিকাত মোহৰ মাৰিলে। দুবাৰকৈ মঙলদৈ লোকসভা সমষ্টিৰ পৰা সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰা ৰমেন ডেকাৰ আছে স্বৰ্ণীল ইতিহাস। জন্মলগ্নৰ পৰাই বিজেপি দলত আছে ৰমেন ডেকা। বিজেপি গঠন হোৱাৰ পূৰ্বে 1973 চনত জনসংঘত যোগদান ৰমেন ডেকাৰ, 1977 চনত জনসংঘৰ অসম শাখাৰ সাধাৰণ সম্পাদক, 1980 চনৰ বিজেপি দল গঠন হোৱাৰ লগে লগে বিজেপিত যোগ দিয়া ৰমেন ডেকাই নতুন দিল্লীৰ ফিৰোজ শ্বাহ কোটলা ষ্টেডিয়ামত 6 এপ্ৰিলত অনুষ্ঠিত বিজেপিৰ প্ৰথমখন সভাত উপস্থিত আছিল অসমৰ ৰমেন ডেকা। সেই সময়ত বিজেপিৰ প্ৰথমজন সভাপতি আছিল অটল বিহাৰী বাজপেয়ী। অসমৰ 3 ব্যক্তি উপস্থিত আছিল বিজেপিৰ প্ৰথমখন সভাত, তাৰ ভিতৰত গোবিন্দ পুৰকায়স্থও অন্যতম আছিল। অসমৰ অন্যতম পুৰণি নেতা ৰমেন ডেকাই পৰৱৰ্তী সময়ত ৰাজ্যিক বিজেপিৰ মুখপাত্ৰৰ দায়িত্ব বহন কৰিছিল। ৰাজ্যিক সাধাৰণ সম্পাদক, ৰাজ্যিক উপসভাপতি, 2005 পৰা 2009 চনলৈ ৰাজ্যিক সভাপতিৰো দায়িত্বত আছিল ৰমেন ডেকা। অসমত বিজেপিৰ সাংগঠনিক ভেটি শক্তিশালী কৰাত ৰমেন ডেকাৰ যথেষ্ট অৱদান আছে। 2009 চনৰ পৰা 2019 চনলৈ দুবাৰকৈ মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ ৰমেন ডেকা। সংসদৰ গৃহ আৰু ৰাজহুৱা হিচাপ পৰীক্ষণ স্থায়ী কমিটিৰ সদস্য হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল ৰমেন ডেকাই। শেহতীয়া লোকসভা নিৰ্বাচনত মঙলদৈ সমষ্টিৰ পৰা শেষবাৰৰ বাবে টিকেট বিচাৰিছিল ৰমেন ডেকাই, কিন্তু দলে টিকেট দিয়া নাছিল ৰমেন ডেকাক। দুবাৰকৈ লোকসভাৰ টিকটৰ পৰা বঞ্চিত হোৱাৰ পাছতো দলীয় নেতৃত্বৰ বিৰুদ্ধে কৰা নাছিল বিসম্বাদ অথবা দল বিৰোধী কাৰ্যকলাপ, যাৰ বাবে 70 বসন্ত গৰকা ৰমেন ডেকাক দলে উপহাৰ দিলে ছত্তীশগড়ৰ ৰাজ্যপালৰ পদবী। নিঃসন্দেহে ৰমেন ডেকাৰ বাবে উপযুক্ত সন্মান বুলি মন্তব্য কৰিছে তেখেতৰ গুণমুগ্ধসকলে। জ্যেষ্ঠ কাৰ্যকৰ্তা আমাৰ অসম বিজেপিৰ, লগতে আমাৰ ৰাজ্যিক সভাপতিৰ পৰা ৰাষ্ট্ৰীয় সম্পাদকৰ পৰা আৰম্ভ কৰি মঙলদৈ সমষ্টিৰ লোকসভা সমষ্টিৰ দুবাৰকৈ সাংসদ হোৱা ব্যক্তিজন যে আজিৰ তাৰিখত এজন সৎ নিকা ব্যক্তিক যে ৰাজ্যপালৰ দায়িত্ব দিছে, আমি যথেষ্ট সুখী আৰু সন্তুষ্ট পাইছোঁ। উল্লেখযোগ্য যে লোকসভাত সৰ্বাধিক 377 প্ৰশ্ন সোধা অসমৰ একমাত্ৰ সাংসদ হিচাপে নাম আছে ৰমেন ডেকাৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।